দৰ্শক মই এতিয়া শ্লিপাৰ বাছত আছোঁ, কমপ্লিট শ্লিপাৰ। মই এতিয়া চিংগল শ্লিপাৰত আছোঁ, তলতো চিংগল শ্লিপাৰ আছে আৰু এটা চাই ডাবল শ্লিপাৰ, তলতো ডাবল শ্লিপাৰ আছে। আৰু বাছ বহুত ভাল ফেচিলিটি, ৱাইফাই আছে, মোবাইল চাৰ্জিং পইণ্ট আছে, ফুল্লি এয়াৰ কণ্ডিশ্যন আছে আৰু তাৰপৰা আপোনাৰ ভাল ভিউ ল'ব পাৰে বাছত। যদি আপোনালোকে ড্ৰ কৰিব খুজিছে, ইটছ নট এ বেড অপশ্যন, আপোনাক আহিব পাৰে বাছৰ ৰ'দ। ইয়াত আপুনি এটা গুড ভিউ পাব, লগতে এ চি বতাহ আৰু স্পেচ আছে। মই আপুনি জানে মোৰ হাইট 6 ফিট 4 ইঞ্চ হয়, তথাপিও মোৰ কাৰণে ভাল হৈছে। ওইদিন মই